নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ আজি মোৰ এই ভিডিঅ'টোত মই লৈ আহিছো ফনিক সাউন্ডৰ বিষয়ে আপোনাৰ হিউটিক ফনিক সাউন্ড কেনেকৈ শিকাব প্ৰতিটো এলফাবেটছৰ প্ৰতিটো লেটাৰছৰ একোটা যেনেকৈ ইংৰাজী ধ্বনি আছে বা সাউন্ড আছে ঠিক তেনেকৈ অসমীয়াৰো কিছুমান মানে প্ৰতিটো লেটাৰছৰ কিছুমান অসমীয়াও ধ্বনি আছে ঠিক সেই অসমীয়া ধ্বনিৰ মাজেৰে আপোনাৰ হিউটিক কেনেকৈ নো দুইটা সাউন্ড অতি সহজে শিকাব পাৰিব এনেকুৱা ধৰণে শিকালে তেওঁলোকৰ মনত থকা ধাৰণাটো অতি সোনকালে জাগ্ৰত হৈ উঠিব আৰু অতি কম সময়ৰ ভিতৰত তেওঁলোকে এই ফনিক সাউন্ড বিলাক আয়ত্ত কৰিব পাৰিব আৰু ফনিক সাউন্ড আয়ত্ত কৰিলেতো গমেই পায় কিমান সহজ হৈ পৰিব তেওঁলোকৰ কাৰণে ইংৰাজী ৰিডিং কৰাটো তো তেতিয়া হলে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছো আমাৰ ইংৰাজীত টোটাল এলফাবেটছ হৈছে 26 আৰু তাৰে ভাৱেলছ 5টা কনসনেন্ট 19টা আৰু সেমি ভাৱেল হৈছে 2টা এই ভাৱেলছৰ কিন্তু কিছুমান শৰ্ট সাউন্ড আছে আৰু কিছুমান লং সাউন্ডও আছে এই বিষয়ে মই পিছত বেলেগকৈ এটি ভিডিঅ' বনাম তো তেতিয়া আজি আহক গোটেই এলফাবেটছখিনিৰ কেনেকুৱাকেনো ফনিক সাউন্ড হ'ব বা ইংৰাজী ধ্বনিৰ মাজেৰে কেনেকুৱাকেনো শিশুক ইংৰাজী ৰিডিং কৰিবলৈ শিকাব সেইটো ভিডিঅ'ত আমি চাওঁ এতিয়া এনেকুৱা ধৰণে মই দেখিছে গোটেইখিনি লিখি উলিয়াইছো যেহেতু মই লিখি দেখুৱালে প্ৰতি বস্তু লিখি দেখুৱালে ভিডিঅ'টো অতি লং হৈ যাব সেই কাৰণে মই লিখি উলিয়াইছো আপোনালোকে এনেকুৱাকে মোৰ এই পদ্ধতিটো অৱলম্বন কৰি তেওঁলোকক শিকাব পাৰে এতিয়া প্ৰথম লেটাৰ হৈছে এ এপল ইটো এ হৈছে ইয়কাৰ তাৰ পিছত আকাৰ দিছো দে এপল বি বল সি কেট আপোনাৰ হিউটোকো যদি নাৰ্সাৰী স্কুলত দিয়াৰ কথা ভাবিছে তেনেহলে এনেকুৱা ধৰণে শিকাব আজিকালি ডাঙৰ প্ৰাইভেট স্কুল বা ইংলিছ মিডিয়ামত এই পদ্ধতিৰে শিকাই অতি লাভান্বিত হৈছে বা অতি সোনকালে শিশুক যিটো শিকোৱাৰ পদ্ধতি সেইটো সাকসেসফুল হৈছে আগৰ দিনত এ ফৰ এপল এনেকুৱা ধৰণে শিকাইছিল এনেকুৱা ধৰণে বহুত লং টাইম লাগে তেওঁলোক কনফিউজ হৈ যায় শিশুৱে পাজুল হৈ যায় তেওঁলোকক শিকিবলৈ বহুত সময়ৰ প্ৰয়োজন হয় গতিকে এই পদ্ধতিটোৰ সহায়ত আপোনালোকে শিকালে তেওঁলোকে দুয়োটা ধ্বনিয়ে শিকিবলৈ ল'ব ইংৰাজীটোতো শিকিলে লগতে অসমীয়া ধ্বনিটোও একেলগে শিকিব পাৰিব আৰু তেওঁলোকে বুজি উঠাত অতি সহজ হৈ পৰিব তো আহক আৰম্ভ কৰিছো নেক্সট দি ডগ ই এগ এইকেইটা ই এইবিলাক যেহেতু ভাৱেল হয় ইহঁতৰ আকৌ লং সাউন্ড আৰু শৰ্ট সাউন্ড আছে মই আগতে কৈছোৱে ইয়াৰ ওপৰত মই বেলেগকৈ এটা ভিডিঅ' উলিয়াম বাৰু তো আজি এই গোটেই টোটেল 26টা এলফাবেটছৰ মাত্ৰ অসমীয়াৰ যোগেদি কেনেকৈনো ফনিক সাউন্ড অতি সহজে শিকিব পাৰি সেইটোহে ক'বলৈ লৈছো তাৰপিছত আপুনি দেখিব মই এটা নেক্সট ভিডিঅ'ত আকৌ বনাম এই ফনিক সাউন্ড ব্যৱহাৰ কৰি 2টা বা 3টা শব্দ কেনেকৈ ৰিডিং কৰিব পাৰি আৰু এইটো শিশুৰ কাৰণে কিমান দৰকাৰী হয় তো এইবাৰ আহিল এফ ফিছ নেক্সট grapes grapes it's hen মোৰ হাতৰ আখৰ ইমান ভাল নহয় দে মই আগতেও কৈছো মই জাস্ট আপোনালোকক শিকাবলৈহে এইটো পদ্ধতিটো অৱলম্বন কৰিছো আপোনাৰ শিশুটিয়ে কেনেকৈ মোৰ এই পদ্ধতিৰে অকমান হলেও কিবা এটা শিকিব পাৰে সেইটোহে মই চেষ্টা কৰিছো এবাৰ আহিল igloo jug kite lamb mango nest
orange orange p parrot p parrots এনেকুৱাকৈ তেওঁলোকক ডাঙৰ ডাঙৰ কৰি পঢ়িবলৈ দিব লগতে লিখিবলৈ দিব দিনত আপুনি 2-3 বাৰকৈ কৰিব দিব পাৰে দেখিব খুব সহজে তেওঁলোকে এই বস্তুটো আয়ত্ত কৰিছে আৰু এইটো এটা গেমৰ নিচিনাই হৈ যায় আপোনাৰে এনেকৈ পঢ়ি থাকিলে কিমান এটা ভাল লাগে আৰু সৰু ল'ৰা ছোৱালীকটো এনেকুৱাকৈ কৰিলে তেওঁলোকৰ এইটো হেবিট হৈ যায় গতিকে মনত থকাৰ ক্ষমতাটো তেওঁলোকৰ বাঢ়িব p parrot p parrot q kavu kuil q kavu kuil q usaran kavu hoy kavu r red r ra usaran hoy r red s san ami je talibbo h likhu অসমীয়া বৰ্ণমালাত যে তালিব্য হয় লেখো হেইটো ইংৰাজীত স উচ্চাৰণ হয় এস সা সান টি টা তাব টি টা তাব নেক্সট আহিছে আপোনাৰ ইউ আ আমব্ৰেলা ইউ আ আমব্ৰেলা এইটো ইউটো ভাৱেল হয় যেহেতু ইয়াত শৰ্ট সাউন্ড ব্যৱহাৰ হৈছে এই কারণে ইউ আ আমব্রেলা হইছে ভি ভ্যান ভির উচ্চারণ ভ্যান ডব্লিউ উচ্চারণ ওয়া হয় ওয়া ডব্লিউ ওয়া ওয়াটস এক্স-রে এক্সর উচ্চারণ কস হয় কস X-ray yak y2 w আৰু y এই দুটা সেমি ভাৱেল হয় zebra জেডৰ উচ্চাৰণ জ হয় জ মানে জিভাখনত বেছি জোৰ দিয়া জ যিটো হয় জেৰ উচ্চাৰণো জ হয় এইটো কিন্তু জোৰ দিব লাগে বেছিকে জেব্ৰা তো এইখিনি আছিল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু আগলৈ মই ফোনিক সাউণ্ডৰ ওপৰত ফোনিক সাউণ্ড ব্যৱহাৰ কৰি কেনেকৈনো শিশুই ইংৰাজী ৰিডিং কৰিব পাৰে তাৰ ওপৰত বেলেগকৈ ভিডিঅ' বনাম তো আজিৰ ভিডিঅ'টো যদিহে চাই ভাল পালে বা কিবা অলপ হ'লেও শিকিব পাৰিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ' কেইটা শ্বেয়াৰ কৰি দিব থ্যাংক ইউ ফৰ ৱাচিং